वेलकम बैक टू आवर चैनल मोरिगो इंग्लिश एकेडमी। प्लीज लाइक शेयर सब्सक्राइब एंड प्लीज प्रेस द बेल आइकन। आम सन्डर नंबर रामदास आम टीचर ऑफ क्लास 8। मैं आज तुम लोग पार्ट 2 मोर डे साहित्य लक्ष्मीनाथ बेजबरदेव लिखा ये पढ़ाबूम जतियों संगीत है ना। ओ मोर आपनार देश ओ मोर चिकुनी देश एने शुला एने सुफला एने मरम देश निजर देश सदा সকলোৰে বাবে আপোন হয়নে নহয়। আপোন প্ৰতিজন লোকৰ বাবে নিজৰ দেশখন আপোন, অতি চেনেহৰ মৰমৰ, অতি সুন্দৰ আৰু মনোমোহা। ইমান আপোন দেশৰ ৰূপ ৰাখে ইয়াৰ প্ৰতিজন মানুহক বিমোহিত কৰে। আপোন দেশৰ শুৱলা মাত, কথা, বায়ু, পানী সকলো অতি আদৰৰ, অতি সুন্দৰ আৰু প্ৰেৰণাদায়ক। অ মোৰ সুৰীয়া মাত, অসমৰ শুৱনি মাত, পৃথিৱীৰ কতো বিচাৰি জনমটো নোপোৱা কৰিলেও পা। ও মোৰ উপজা ঠাই, ও মোৰ অসমীয়াই, চাই লওঁ তোমাৰ মুখনি এবাৰ, হেঁপাহ মোৰ পলোৱা নাই। নিজৰ দেশৰ সুৰীয়া আৰু সুৱদী কথাই কবিক আত্মহাৰা কৰি তোলে। নিজৰ দেশখনৰ দৰে আপোন ঠাই পৃথিৱীৰ আৰু ক'তো বিচাৰি পোৱা পাবলৈ নাই, আছে জানো? নাই। নিজৰ দেশখন, নিজৰ জন্মভূমি সকলোৰে কি হয় ভাল লাগে। দাপোনত নিজক যিদৰে সকলোৱে সুন্দৰ দেখে, প্ৰত্যেকে নিজৰ মত বা নীতিক যিদৰে শুদ্ধ বুলি ভাবে, ঠিক সেইদৰে নিজৰ দেশখনো কাৰো লগত তুলনা নহয়। এনেধৰণৰ স্বাভিমানে মানুহক নিজৰ দেশক ভাল পাবলৈ অনুপ্ৰাণিত কৰে, নিজ দেশখনক গৌৰৱৰ ঠাইৰূপে জ্ঞান কৰিবলৈ শিকে। কবিৰ মনতো তেওঁৰ উপজা ঠাইখন সকলোতকৈ ধুনীয়া। ইয়াক চাই তেওঁৰ হেঁপাহ পলোৱা নাই। কবিয়ে গোটেই জীৱনটো পাত পাতকৈ বিচাৰিলেও পৃথিৱীৰ ক'তো এনে এখন আপোন ঠাই বিচাৰি নাপায়। আমাৰ নিজৰ ক্ষেত্ৰতো এনেকুৱাই হয়। কবিয়ে যিখিনি কথা কৈছে আমাৰ ক্ষেত্ৰতো একেই। আমি নিজৰ জন্মভূমি, নিজৰ দেশ, নিজৰ গাঁও, নিজৰ চহৰ, এইখিনিক আমি সকলোতকৈ ভাবোঁ। আমি যিমান বেলেগত ফুৰিবলৈ নাযাওঁ, যিমান আমি বেলেগত নাথাকোঁ কিয়, আমি সদায় নিজৰ জন্মভূমিখনত আহি যিখিনি সুখ অনুভৱ কৰোঁ, নিজৰ জন্মভূমিত থাকি, নিজৰ দেশখনত থাকি, নিজৰ দেশৰ সকলো মাত কথা, নিজৰ দেশৰ বায়ু পানী সকলোৱে আমাৰ মনটো কি কৰে, আত্মহাৰা কৰি তোলে। আৰু এই দেশৰ ৰূপৰসে ইয়াৰ মানুহক কি কৰে, বিমোহিত কৰে, হয়নে নহয়। নিজৰ দেশখন চাই কেতিয়াও হেঁপাহ নপলায়। নিজৰ দেশখনত থাকি, নিজৰ জন্মভূমিত থাকি সদায় আমি কি কৰিব লাগে, নিজৰ দেশখনক সন্মান কৰিব লাগে। নিজৰ দেশক নিচিনা আন কোনো ঠাই হ'ব নোৱাৰে। এই কবিতাটো তাকেই বুজাইছে। আজিলৈ ইমানেই, থেংক ইউ।